নটা বছৰ গ'ল, কোৱা কথা এটাও নৰ’ল। ইপিনে আহিল নিৰ্বাচন, বিজেপিৰ বাঢ়িল টেনচন, হিন্দু হিন্দুত্ববাদ দলটোত বাঢ়িছে বিসম্বাদ। বিগত নটা বছৰে প্ৰতিশ্ৰুতিৰ পিছত প্ৰতিশ্ৰুতি হেদি আহিছিল কেন্দ্ৰৰ বিজেপি চৰকাৰে। এতিয়া মাজত নিৰ্বাচনলৈ আছে মাথোন ছটা মাহ। এই ছটা মাহত আগতে দিয়া প্ৰতিশ্ৰুতি ৰক্ষা কৰাত যে ব্যৰ্থ হ'ব সেই বিষয়টোত নিশ্চিত হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীকে ধৰি বিজেপিৰ নেতৃত্ব। কিন্তু সমাগত নিৰ্বাচনৰ বাবে কি ইছ্যু লৈ জনতাৰ কাষ চাপিব বিজেপি, তাকে লৈ মহা সংকটত পৰিছে বিজেপি নেতৃত্ব। উল্লেখ্য যে ঘৰ ঘৰ মোদী হৰ হৰ মোদী শ্লোগানেৰে শাসনলৈ আহিছিল বিজেপি। 2014 আৰু 2019 চনত সমগ্ৰ ভাৰত হৈ পৰিছিল মোদীময়। 2014 চনত প্ৰধানমন্ত্ৰী মোদীৰ নেতৃত্বত বিজেপি ক্ষমতালৈ আহিছিল আৰু তেতিয়া মোদীৰ প্ৰতিশ্ৰুতি আছিল দেশলৈ কলাধন ঘূৰাই অনা। ঘূৰাই অনা কলাধন প্ৰতিগৰাকী ভাৰতীয়ৰ একাউণ্টত 15 লাখকৈ জমা দিয়াৰ কথা। কিন্তু প্ৰধানমন্ত্ৰী মোদীৰো সেই প্ৰতিশ্ৰুতি পূৰণ নহ'ল আৰু জনতাৰো সপোন সপোন হৈ ৰ'ল। তদুপৰি বছৰি 2 কোটি লোকক কৰ্মসংস্থাপন দিয়া, কৃষকৰ আয় দুগুণ কৰা আদি কেইবাটাও বৃহৎ বৃহৎ প্ৰতিশ্ৰুতি দিছিল যদিও সেয়া কাৰ্যক্ষেত্ৰত সম্ভৱ নহ'ল। মোদী চৰকাৰৰ প্ৰতিশ্ৰুতিৰ ভিতৰত পূৰণ হ'ল কেৱল ৰাম মন্দিৰ নিৰ্মাণ। অহা 21 জানুৱাৰীৰ পৰা 23 জানুৱাৰীৰ ভিতৰত ৰাম মন্দিৰ উদ্বোধন কৰা হ'ব বুলি মন্দিৰ কৰ্তৃপক্ষই নিশ্চিত কৰিছে। কিন্তু ৰাম মন্দিৰ নিৰ্মাণৰ প্ৰতিশ্ৰুতিক কিমান ভোটাৰে গ্ৰহণ কৰিব তাক লৈ দুমোজাত পৰিছে বিজেপি। কিয়নো ৰাম মন্দিৰ নিৰ্মাণ চলি থকাৰ পিছতো উত্তৰ প্ৰদেশৰ ঘোচী বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনত বৰ বেয়াকৈ মুখ থেকেচা খালে বিজেপিয়ে। একেখন ৰাজ্যতে এফালে ৰাম মন্দিৰৰ নিৰ্মাণ চলি থকাৰ পিছতো আনটো মূৰত বিজেপি হাৰিল, যিটো বিষয়ে চিন্তাম্বিত কৰিছে বিজেপিক। তাতে দলটোৰ ভিতৰতো বাঢ়িছে বিসম্বাদ। সেয়ে প্ৰধানমন্ত্ৰী মোদী আৰু বিজেপিয়ে বিচাৰি পাইছে এটা নতুন ইছ্যু। এইবাৰ হিন্দু আৰু হিন্দুত্বক বাদ দিব খুজিছে বিজেপিয়ে। হিন্দু মুছলমান কৰি হিমাচল প্ৰদেশ আৰু কৰ্ণাটকত ভয়ংকৰভাৱে পৰাজিত হ'ল বিজেপি। বিজেপিৰ সাম্প্ৰদায়িকতা ক্ষুণ্ণ হৈছে সংখ্যাগৰিষ্ঠ ভাৰতীয়। ধৰ্মই পেট নভৰাই সেয়াও বুজি উঠিছে ভাৰতীয়ই। প্ৰধানমন্ত্ৰীৰ মুখত এইবাৰ শব্দ সনাতন। বিৰোধী আহিলে সনাতনৰ ওপৰত চলিব নিৰ্যাতন। ভোটাৰক সকিয়নি, বিৰোধী আহিলে সনাতনক লঠিয়াব। ধৰ্মৰ আফিং যে ভাৰতীয়ই নাখায় সেই বিষয়টোতো নিশ্চিত হৈছে বিজেপি। সেয়ে বৃহস্পতিবাৰে প্ৰধানমন্ত্ৰী মোদীয়ে মধ্যপ্ৰদেশত আৰম্ভ কৰিলে সনাতনৰ ৰাজনীতি। সনাতন ধৰ্ম আৰু বিৰোধীতকৈ তীব্ৰ কটাক্ষ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া মধ্যপ্ৰদেশত 50,700 কোটি টকাৰ পেট্ৰকেমিকেল কমপ্লেক্স উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰীয়ে কয় বিৰোধীয়ে সনাতন ধৰ্মক নিষেধ কৰিব খুজিছে। উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বৃহস্পতিবাৰে মধ্যপ্ৰদেশৰ এক উদ্বোধনী কাৰ্যসূচীত অংশ লৈ উদয়নিধি ষ্টেলিনৰ মন্তব্যৰ আঁত ধৰি বিৰোধীক পুনৰ তীব্ৰ কটাক্ষ কৰে। তেওঁ কয় ইণ্ডিয়াৰ মিত্ৰজোঁটে সনাতন ধৰ্মক নিষেধ কৰিব বিচাৰিছে। এতিয়া তেওঁলোকে মুকলিভাৱে সনাতন ধৰ্মক লক্ষ্য কৰি লৈছে, পিছলৈ তেওঁলোকে আমাৰ ওপৰত আৰু অধিক আক্ৰমণ কৰিব। সনাতন ধৰ্মক ভাল পোৱা প্ৰতিগৰাকী লোকেই এই ক্ষেত্ৰত সচেতন হোৱা উচিত। আমি এনেকুৱা মানুহক আগবাঢ়িবলৈ দিয়া উচিত নহয়। প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰত্যক্ষভাৱে ইণ্ডিয়াক ভোট নিদিবলৈ কোৱা নাই যদিও এনেকুৱা মানুহক আগবাঢ়িবলৈ দিব নালাগে বুলি কৈ এক প্ৰকাৰ বিজেপিৰ সমৰ্থনত নিৰ্বাচনী প্ৰচাৰে চলালে। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।